পিছত আছে এই সাজি ব্লক কি ভাইরা দিয়া পালা ইফালে আগৰ হৈছে হয় নেকি মই আহিলো ইফালে পুৰা ভাইৰাৰ ওপৰত যাবে হা ইফালে এই ফুটপাথ আছে না ইফালে উঠো নেকি আপুনি মই ফুটপাথৰ ওপৰত উঠিম বুলি ভাবিছো চেলেঞ্চাৰ নডুবে চাগে অলপ চটলে দি থব ইমান ধাৰ এই ইফালে যাওক না দি দাদা বেয়া হ'ল নেকি